আশা কৰোঁ আপোনালোক সকলে ভালে আছে। তো মই বহু বেছি সময় নষ্ট নকৰি ডাইৰেক্ট আমি মেইন কণ্টেণ্টলৈ আহিছোঁ। থাম্বনেইলটো দেখি পেলাই অলৰেডি গম পাইছে যে ভিডিঅ'টোত মই আলোচনা কৰিম কেনেকৈ কম্পিউটাৰত আমি ফল্ডাৰ এটা হাইড কৰি ৰাখিব পাৰোঁ। ফল্ডাৰ হাইড কৰি ৰখাটো আমাৰ কিছুমান ক্ষেত্ৰত বহুখিনি প্ৰকাৰে ইম্পৰ্টেণ্ট হৈ পৰে। তো সেইটো বস্তু এই ভিডিঅ'টোত অতি কম সময়ৰ ভিতৰত শিকি লওঁ। ইয়াতে বিভিন্ন ধৰণৰ ফল্ডাৰ আছে আৰু ইয়াৰ পৰা মোৰ এই যিটো ফল্ডাৰ আছে এইটো মই হাইড কৰি ৰাখিব বিচাৰিছোঁ। তো ফল্ডাৰটো হাইড কৰাৰ কাৰণে আমি প্ৰথমতে কি কৰিব লাগিব, এইটো চিলেক্ট কৰি লৈ পেলাই ইয়াতে ভিউ টেব দেখা পাইছে, ইয়াতে ভিউ টেবত ক্লিক কৰিব লাগিব। তাৰপিছত এইটো অপশ্যন আছে যে হাইড ছিলেক্টেড আইটেমছ, ইয়াতে ক্লিক কৰিব আৰু ইয়াৰ পিছত আমাৰ হাতত এখন ডায়লগ বক্স অপেন হ'ব আৰু ইয়াতে যেনেকৈ আছে তেনেকৈ ৰাখি পেলাই অ'কে প্ৰেছ কৰক যে এপ্লাই চেঞ্জেছ টু দিছ ফল্ডাৰ, চাব ফল্ডাৰ এণ্ড ফাইলছ। ফল্ডাৰটোৰ ভিতৰত লগতে তাৰ ভিতৰত থকা ফল্ডাৰ আৰু ফাইলছবিলাকো আমাৰ যাতে হাইড হৈ যায়, সেই গতিকে আমি এই অপশ্যনটো ক্লিক কৰি ৰখাটো বাধ্যতামূলক। ইয়াতে ক্লিক কৰি পেলাই আমি অ'কে প্ৰেছ কৰিম আৰু আমাৰ ফল্ডাৰটো ইয়াৰ পৰা হাইড হৈ যাব দেখা পালে। ঠিক আছে, এতিয়া এই ফল্ডাৰটো আমাৰ ইয়াৰ পৰা হাইড হৈ গ'ল। তো হাইড হোৱা ফল্ডাৰটো আমি যেতিয়া আমাক প্ৰয়োজন হ'ব, আমি ফল্ডাৰটো চাব লগা হ'ব, তেতিয়া আমি ফল্ডাৰটো কেনেকৈ শ্ব' কৰিম। তো এইটো শ্ব' কৰাৰ কাৰণে আমি এই ইয়াত ভিউ টেব যিটো আছে ইয়াতে আমি ক্লিক কৰিম আৰু ইয়াৰ পিছত যিটো এইটো হিডেন আইটেমছ বুলি লিখা আছে ইয়াতে ক্লিক কৰিম আৰু তেতিয়া আমাৰ ক্লিক কৰাৰ লগে লগে আমাৰ হাইড হৈ থকা ফল্ডাৰ যিবিলাক আছে গোটেইবিলাক ইয়াতে শ্ব' হৈ যাব। তাৰ ভিতৰত এইটো এটা ফল্ডাৰ যিটো আমি অলপ আগত হাইড কৰি ৰাখিছিলোঁ আৰু এইটো ইয়াতে এনেকৈ শ্ব' হৈ থাকিব। এতিয়া যদি আমি ইয়াতে যদি ভিউত আহি পেলাই এইটো যদি হাইড আইটেমছত যদি ক্লিকে হৈ থাকে, অৰ্থাৎ হিডেন আইটেমছত যদি ক্লিকে হৈ থাকে, তো এইটো ইয়াতে এনেকৈয়ে থাকিব, এইটো কেতিয়াও শ্ব' নকৰাকৈ নাথাকে, এইটো এনেকৈ শ্ব' কৰিয়ে থাকিব। যদি এইটো আমি শ্ব' নকৰাকৈ ৰাখিব বিচাৰোঁ, তাৰ কাৰণে আমি ভিউত আহি পেলাই আমি ইয়াতে হিডেন আইটেমছত ক্লিক কৰি পেলাই এইটো গুচাই দিব লাগিব আৰু ইয়াৰ পৰা আমাৰ হাইড হৈ থকা ফল্ডাৰটো আৰু এবাৰৰ কাৰণে গুচি যাব। অ'কে, তো এতিয়া আমাৰ যিটো ফল্ডাৰ আমি হাইড কৰি ৰাখিছিলোঁ সেইটো ফল্ডাৰ এতিয়া আমাৰ আনহাইড কৰিব লাগে, অৰ্থাৎ ফল্ডাৰটো বৰ বেছি ইম্পৰ্টেণ্ট নহয়, তো ফল্ডাৰটো আমি হাইড কৰি ৰাখিব বিচৰা নাই। তো তাৰ কাৰণে আমি কি কৰিব লাগিব, প্ৰথমতে আমি ফল্ডাৰটো লৈ ল'ব লাগিব। আমি ফল্ডাৰটো ইয়াৰ পৰা চিলেক্ট কৰি লৈছোঁ। এইটো চিলেক্ট কৰি পেলাই মই ইয়াতে ভিউত ক্লিক কৰি পেলাই ইয়াতে যিটো হাইড ছিলেক্টেড আইটেমছত অ'কে হৈ আছে ৰাইট, তো ইয়াতে ক্লিক কৰি পেলাই মই ইয়াৰ পৰা আহি পেলাই আৰু এবাৰ অ'কে কৰি দিছোঁ আৰু ইয়াৰ পিছত এই ফল্ডাৰটো মোৰ ইয়াৰ পৰা আনহাইড হৈ যাব। এতিয়া যদি মই ভিউত ক্লিক কৰি পেলাই ইয়াতে যদি মই আহি পেলাই হিডেন আইটেমছত ক্লিক কৰি দিওঁ, সেইকেইটা ফল্ডাৰ হাইড হৈ গ'ল, কিন্তু এইটো ফল্ডাৰ আমাৰ আনহাইড হৈ থাকিলে। তো এনেকুৱাকৈ আমি ফল্ডাৰ এটা হাইডো কৰিব পাৰোঁ, আনহাইডো কৰিব পাৰোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তো ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰক আৰু চেনেলটো ভিজিট কৰক, কাৰণ এই চেনেলটোত আমি এনেকুৱা ধৰণৰ কম্পিউটাৰ ৰিলেটেড টপিকবিলাক প্ৰভাইড কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব আৰু যদি এনেকুৱা ধৰণৰ কিবা বিভিন্ন ধৰণৰ টপিকৰ প্ৰয়োজন মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আজিলৈকে এইখিনিয়ে, ধন্যবাদ।